আপোনালোকে জানে শ্ৰীমন্ত শংকৰদেৱৰ বয়স এতিয়া 91 বছৰ, অৰ্থাৎ প্ৰায় বয়স প্ৰাপ্ত হৈছে। এই দীঘলীয়া পৰিক্ৰমাত শ্ৰীমন্ত শংকৰদেৱ সংঘই আজি 90 বছৰে ধৰি শ্ৰীমন্ত শংকৰদেৱ শ্ৰীমন্ত শংকৰদেৱৰ যি শুদ্ধ ধৰ্ম, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ যি শুদ্ধ সংস্কৃতি, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ যি অৱদান, এই গোটেইখিনিকে শুদ্ধ ৰূপত জীয়াই ৰাখিবৰ কাৰণে ৰাতিয়ে দিনে অহৰহ প্ৰচেষ্টা চলাইছে, অনুদ্ধ গতিৰে চলি আছে। চৰৈৱতী গতিয়ে জীৱন, স্থাপৰে মৃত্যু। শ্ৰীমন্ত শংকৰদেৱ সংঘই আজি 90 বছৰ গতি কৰি আহিছে। এই গতি অনুৰুদ্ধ গতি, এই অনুৰুদ্ধ গতিত চলি অহা এই অনুষ্ঠানটো প্ৰথমতে আপোনালোকে দেখিছিল 7 জন ভকতৰ যোগেদি 1930 চনত নগাঁও কলাখনত জন্ম হৈছিল। কিন্তু আজি লক্ষ লক্ষ ভকতে ইয়াত সহযোগ কৰিছে, লক্ষ লক্ষ ভকত আছে। 7 জন ভকতে সৃষ্টি কৰা, জন্ম দিয়া এই অনুষ্ঠানটো এতিয়া এতিয়া 54খন জিলা অঁকা হৈছে সমগ্ৰ ভাৰতবৰ্ষত। আগতে অকল অসমত আছিল, তাৰপিছত উত্তৰ পূৰ্বাঞ্চলে গ'ল, এতিয়া সমগ্ৰ ভাৰতবৰ্ষত এতিয়া 54খন জিলা অঁকা জন্ম দিলে 54খন জিলা অঁকা সৃষ্টি হৈছে। এই 54খন জিলা অঁকাৰ পৰা লক্ষ লক্ষ ভকতে বহু কষ্ট কৰি আহিছে। ভগৱন্ত কৃষ্ণৰ কৃপা, কালিলৈকে বতৰৰ অৱস্থা ভাল নাছিল, কিন্তু আজি ভগৱন্ত কৃষ্ণই ভকতে ভয় কৰে। ভকত দুখ দেখি কেনেমতে ভাঙিব ভকত, ভকত মানো সখী মোৰ আছে, মই মহাভকতৰ ভূমি পাছে পাছে। ভগৱন্ত কৃষ্ণ ভকতৰ পাছে পাছে ভগৱন্ত ঘূৰি ফুৰে। ভগৱন্তৰ হাত 4খন, এই 4খন কেনেকৈ ভকতক ৰক্ষা কৰিবৰ কাৰণে 4খন হাত ভকতন গৈ থাকে আগে আগে। ওকে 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 পাতি পাতি দি থাকে যাতে ভকতে কোনো কষ্ট নাপায়, ভকত যাতে ক'তো আঘাত নাপায়, ভকত যাতে সকলো নাথাকে, ভকত যাতে দীৰ্ঘায় হয় সুস্থ নহয়, তাৰ কোনো ভগৱন্ত কৃষ্ণ হৰাই ভকতক কোনো চকু। সেইকাৰণে ভগৱন্ত কৃষ্ণ নিজেই কৈছে ভকত এই 3টা শব্দ, য'ত আ কাৰ ই কাৰ একো নাই, এই ভকতক কাক কয়? ভগৱন্ত কৃষ্ণই ভাগৱতৰ 11 স্কন্ধক নিজে উদ্ধৱ কৰে। হে উদ্ধৱ, মই ভকতৰ প্ৰতি সদায় ৰাখিম, ভকতে মোৰ সদায় কৃপা কৰোঁ, কেলৈ তুমি জানা? তুমি যে এতিয়া মোক গুৰু ভাবিছা, মই এজনক সদায় গুৰু ভাবি থাকোঁ। উদ্ধৱ আচৰিত হৈ গ'ল, প্ৰভু তোমাৰো গুৰু আছে, তোমাৰ গুৰুজন কেনেকুৱা? তাৰ ভগৱন্ত কৃষ্ণ কলে, মোৰ গুৰু কোনজন তোমাক কৈছো শুনা, মোৰ গুৰুজন কোনজন? ভকতে খে মোৰ গুৰু স্বৰূপ স্বভাৱ যেন বায়ু আকাশৰ নাহি ভিন্ন ভাৱ, সৰ্বতত্ত্ব ভকতক মই গুৰু মানো, ভকত গুৰুত আনক নজানো, মোৰ গুৰু হ'ব ভকত। কিন্তু সকলো ভকত মই গুৰু মানো, কাক কৈছো? সৰ্বতত্ত্ব ভকতক মই গুৰু মানো, যেন সৰ্বতত্ত্ব ভকত সেইজন মোৰ গুৰু উদ্ধৱ, গতিকে মই সেইজন গুৰু সদায় স্মৰণ কৰি থাকোঁ। এই সৰ্বত ভকতজনক পালিবৰ কাৰণে, ৰক্ষা কৰিবৰ কাৰণে ভগৱন্তৰ দায়িত্ব আৰু কৰ্তব্য আছে। সেইকাৰণে ভগৱন্ত কৃষ্ণই সেই ভকতজনৰ পাছে পাছে তেওঁ 4খন হাত মেলি পিনি ভকতক ৰক্ষা কৰি ফুৰে। সেইকাৰণে প্ৰভুক আপোনালোকে দেখিছে কালি প্ৰভুকে বতৰ অৱস্থা কি আছিলে, এতিয়া আজিলৈকে শ্ৰীমন্ত শংকৰদেৱ নজিৰ নাই। বতৰাত্মক সময়ত বতৰৰ যিটো প্ৰতিকূল বতৰ আপুনি দেখা নাই। আজিলৈকে শ্ৰীমন্ত শংকৰদেৱ 91 বছৰ হৈছে। এই 91 বছৰ বয়সতো শ্ৰীমন্ত শংকৰদেৱ অংগৰ যি পতাকাত্মস্থলী, ইয়াত সদায় পবিত্ৰ হৈ থাকে। মুকলি আকাশত বহুলভাৱে
সকলোকে ভকতকে থাকে। এই ভকতক আদৰৰ কাৰণে, ভকতক ৰক্ষা কৰিবৰ কাৰণে ভগৱন্ত কৃষ্ণ আজি ইয়াত আহিছে। তেনেকে ভগৱন্তে কৈছে, নাহং তিষ্ঠামি বৈকুণ্ঠে যোগিনাম হৃদয়ংশ ভক্তা তত্র গায়ন্তি তত্র তিষ্ঠামি নারদ। ভগৱন্ত কৃষ্ণই নিজ মুখেৰে নাৰদক কৰে। এই সংস্কৃত শ্লোকটোকে মহাপুৰুষ গুৰুজনে অনুবাদ কৰে কৃষ্ণ নামৰ ধ্বনি। এই কৃষ্ণ নামৰ কৃষ্ণ সংস্কৃতিয়ে
সকলো কামত ত্ৰাস কৰি পেলাইছে। আকাশৰ হৰিনাম, বতাৰ হৰিনাম, হৰিনাম সবাৰ মুখৰ, সকলো মুখৰ কৃষ্ণ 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 কৃষ্ণ। কেলৈ কৃষ্ণ নাম হ'ব পাৰে? মহাপুৰুষ মাধৱদেৱে নামানো দিছে কৃষ হেন শব্দটো পৃথিৱী পাছতে ভৰিল আনন্দ পদ দুই এক পদ ভৰিলে পৰম ব্ৰহ্মন্ত্ৰ কৃষ্ণ নাম আনন্দ মাত্ৰ কয়। যেনেকে ভগৱানৰ পিছত নাম আনন্দ আছে, আনন্দ থাকিলেহে ভগৱানৰ পিছত পায়। সেইকাৰণে ভকতক মই কৈছো, আৰ হৈ কৈছো, আপোনালোকে সদায় হাঁহি মুখে থাকিব, আপোনালোকে এটা বিষণ্ণ বন্ধনে নাথাকিব, কাৰণ ভকতৰটো লক্ষণ নহয়, ভকতৰ লক্ষণ হৈছে হাঁহি মুখীয়া। সেইকাৰণে কৃষ্ণ ভকতক দেখিছে কৃষকৰ সাক্ষী, ভগৱানৰ মুখত কৃষকৰ সাক্ষী, এটা মিচিকা হাঁহি ভগৱানৰ পিছত থাকেই। এই মিচিকা হাঁহিটো তাৎপৰ্য আছে, সেই মিচিকা হাঁহিটো আমি সকলো ভকতে গ্ৰহণ কৰিব লাগে। সেইকাৰণে আজিৰ পৰা আপোনালোকে সদায় হাঁহি থাকিব, আমাৰ প্ৰধানমন্ত্ৰীৰ সদায় হাঁহি থাকে, ভাল লাগে, মোৰ ভাল লাগে, আমাৰ নামপাত আৰু সভাপতি তেখেতৰ হাঁহি থাকে, তাৰ ভাল লাগে, আমাৰ প্ৰধানমন্ত্ৰী আমাৰ মোৰ পুত্ৰবৃন্দ তেওঁৰ লগত হাঁহি থাকে, গতিকে য'ত হাঁহি থাকে তাতে ভগৱানো থাকে, য'ত হাঁহি থাকে সত্যবাদীসকলে সত্যনিষ্ঠাসকলে একমাত্ৰ হাঁহিব পাৰে। সত্য হৈছে ঈশ্বৰ, ট্ৰুথ ইজ গড, সত্য ঈশ্বৰ। এই ভগৱানক পাবলৈ হ'লে ভকতে নিৰ্গুণ ভক্তি, ন প্ৰকাশৰ সকলোকে ভক্তি সকলো ভকতি হিচাপে গ্ৰহণ কৰিব লাগিব, আৰু সকল ভক্তি একাশী প্ৰকাৰ, এই সকল ভক্তিত ভগৱানৰ পিছত নাথাকে, ভগৱানৰ পিছত নাপায়। প্ৰশ্ন হৈ পাৰে, যদি সকল ভক্তিত ভগৱানৰ পিছত নাপায়, তে সকল ভক্তিৰ কথা কিয় ভাৱে উল্লেখ কৰে? তাকো সিদ্ধান্ত দিছে, ৰাখিলে কৰ্মকাণ্ড অজানিলো পদে কণি কণে ভুল কৰম আপদে উপজিম ক্ৰিয়া ভুল ভুলিয়ানি কাৰ কুটি কুটি কবে নাই তাহার নিষ্ঠার কুটি কুটি জন্ম হলে নিষ্ঠা নেপায় যিসকল কমনাগত থাকে। সেইকাৰণে মহাপুৰুষ মাধৱদেৱে আমাক দেখুৱাইছে কৰ্মকাণ্ড লোকৰে সদায় বিচাৰে, লাগে লাগে লাগে। আপোনালোকে দেখিব ৰূপম দেহি সং দেহি ধনম দেহি পুত্ৰম দেহি অমুক দেহি তমুক দেহি লাগে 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 লাগে। পালে সন্তুষ্ট, নেপালে বিষাদ, কিন্তু ভকতে নিবিচাৰে তেনেকৈ। আমাৰ ভকতে নিৰ্গুণ ভক্তিত ভকত নেকি নিবিচাৰে, ভকতে বিচাৰে কি কেনেকৈ বিচাৰে? মই এখন নাম গাম, কেনেকৈ বিচাৰে? মই নাম খাটাম, সকলোৱে হাত টানি মাৰিব, সকলোৱে হাত বজাব। Oh, no.
মুখৰ কমপিণ্ড চলে কৃষ্ণ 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 যেনেকৈ বোকাৰ পানীৰ পৰা বৰু ৰূপ ওলাই আহে কিন্তু পদুম ফুলৰ পাহিত বোকাৰ পানী লাগি নাথাকে তাৰ ভাঙি গ'লে যিসকল ভকতৰ মূল তিনিবাৰ উচ্চাৰণ কৰে মই তেওঁলোকক সমস্ত পাপ তাপৰ পৰা চাৰিখন হাতে মই তেওঁলোকক উদ্ধাৰ কৰো উদ্ধাৰ কৰো উদ্ধাৰ কৰো আকৌ কৃষ্ণ কৃষ্ণ দেখাই গলে হল লাইভ যাব তুমি দেখাই গলে হল লাইভ যাব তুমি দেখাই গলে হল অলপ মানুহ চানুহবিলাকো দেখাবা হা ভাষণৰ লগে লগে ভাষণৰ লগে লগে মানুহ চানুহবিলাকো দেখাবা